আৰু এনেদৰে পৰি ৰওঁ কোঠালীৰ কোনোবা এটা কোণত। একান্ত ব্যক্তিগত এই সময়ছোৱা মোৰ। সেয়া জুবিনদাৰ গান হওক নতুবা জয়ন্ত হাজৰিকাৰ কালজয়ী গীতসমূহ। শব্দৰ সাগৰত ডুব যোৱা এটি পুৰণি অভ্যাস বহু যুগৰে মোৰ। কেতিয়াবা কবিতাবোৰৰ লগত কিছু সংলাপ নহ'লে মৌন ওঠৰ পৰা ফুটি উঠা গানৰ গুণগুণনি। কেৱল কোঠাটোৱে জানে মোৰ পৰিচয় বা কি। বিচনাত গীটাৰখনো শুই পৰে ভাগৰত। আধা লিখা কবিতাবোৰো ফেনৰ হাৱাত উলট পালট হৈ পৰে। ব্যস্ত চহৰৰ প্ৰতি খোজত আগুৱাই যায় ভাগৰুৱা মোৰ দুভৰি। জাষ্ট ইমাজিন ইন ইউৰ জোন, যেন মই কাল্পনিক কল্পনাৰ পৃথিৱীখনৰ। কত সপোন সাৰ পাই উঠে এই নিৰ্জন ৰাতিবোৰত। উজাগৰে পাৰ কৰি যোৱা ৰাতিবোৰত জীৱনৰ হিচাপ নিকাচ। অন্যথা কাৰোবাক ভীষণ ভাল পোৱাৰ পাছতো নোপোৱাৰ বেদনা। মোৰ কোঠালীটোৱে কল্পনা কৰে কবিতা, গান ইত্যাদি। বেৰৰ চৌপাশে উপচি থকা এটা সপোনৰ কোঠালী।